আজি আমাৰ বাক্সা অঞ্চলৰ উদ্যোগত মচলপুৰ সঞ্চৰ সহযোগত আজি আমাৰ চাউলকৰা নয়পৰা বিদ্যালয় গ্ৰামৰ সহযোগত আজি আমি বৃক্ষারোপণ কাৰ্যসূচী অৰ্থাৎ আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস আৰু বিশ্ব পৰিৱেশ দিৱসত আজি আমাৰ বৃক্ষরোপণ কাৰ্যসূচী আমি হাতত লৈছিলোঁ আৰু আপোনালোকক জানিবলৈ অতি সুখী হৈছোঁ। আজি বাক্সা অঞ্চলৰ আজি অন্তৰ্গত আজি 6টা সঞ্চত আমাৰ বৃক্ষরোপণ কাৰ্যসূচী চলিছে আৰু আমাৰ এটা টার্গেট আছিলে 2000 পুলি অর্থাৎ 10,000 গছ আজি বৃক্ষারোপণ কৰিব লগা আছিল আৰু ইতিমধ্যে আমাৰ প্ৰত্যেক বিদ্যালয় গ্ৰামৰ হওক আমাৰ সঞ্চ স্তৰতে হওক অঞ্চল স্তৰত হওক আজি এই কাৰ্যক্ৰম অতি উলহ মালহেৰে পালন কৰা হৈছে। আজি বৃক্ষারোপণ আজি আমাৰ কাৰণে মানে বৃক্ষারোপণ কাৰ্যসূচী আমাৰ কাৰণে আমাৰ দায়িত্ব নহয়, এইটো আমাৰ কৰ্তব্য হয়। এই কাৰ্যসূচী আমি কৰ্তব্যৰূপে আমি পালন কৰি আছোঁ আৰু আমাৰ যিহেতু আজিৰ তাৰিখত আমাৰ গছ বন নাইকিয়া হৈছে, আজি জংঘল কাটি পেলাই মানুহবিলাক থাকিবলগীয়া হৈছে, আজি নিজৰ দৈনন্দিন সামগ্ৰী পূৰণৰ কাৰণে আজি ফাৰ্নিচাৰবিলাক আজি বনাবৰ কাৰণে আজি আমি গছ বনবিলাক কাটিছোঁ, যাৰ কাৰণে আজি আমাৰ প্ৰকৃতিকভাৱে আজি আমাৰ দুৰ্যোগবিলাক হ'ব আৰম্ভ কৰিছে। আপোনালোকে জানে বিগত যিটো মহামাৰী আমাৰ আছিলে কৰোণা কালক্ষমত আমি চাইছিলোঁ আজি চহৰ অঞ্চলবিলাকত যেতিয়া নেকি অক্সিজেনৰ কাৰণে মানুহবিলাকে পাগল হৈছিলে, লাইন মানে 10 ঘণ্টা 15 ঘণ্টা ধৰি পেলাই মানে শাৰী পাতি পেলাই আছিলে অক্সিজেন ক্ৰয় কৰাৰ কাৰণে। এনেকুৱা এটা দিনবিলাক আহিছে য'ত নেকি আমাৰ আপোনালোকে জানে যে বাতাৱৰণবিলাক এনেকুৱা হৈছে যে আমি যিটো সময়ত বৰষুণ হ'ব লাগে, যিটো সময়ত ৰ'দ হ'ব লাগে, সেইটো সময়ত ৰ'দ বৰষুণ নহয়। আপোনালোকে জানে যোৱা 1 সপ্তাহ ধৰি যেনেকৈ প্ৰচণ্ড যি তাপমান বৃদ্ধি হৈছে সেইবিলাকত আমি অতিকে আমি অতিষ্ঠ হৈছোঁ। গতিকে আজি আমাৰ বৃক্ষারোপণ কাৰ্যসূচীৰ দ্বাৰাই আজি আমি বিচাৰিছোঁ যদি আমি এটা গছ কাটিলে কমেও 10টা গছ আমি ৰোপণ কৰিব লাগিব। আৰু এইবাৰ আমাৰ বাক্সা অঞ্চলত আমি এটা চিন্তন কৰিছিলোঁ যে আজি আমি গছ ৰুলেও নহ'ব, আজি গছখনক আমি সংৰক্ষণ দিব লাগিব, আজি বেৰা দিব লাগিব, আজি আমি পানী দিব লাগিব, আজি সাৰ দিব লাগিব আৰু অনাগত দিনবিলাক এটা ডাঙৰ বৃক্ষ ৰূপে আমি মানে প্ৰস্তুত কৰিম মানে প্ৰস্তুত কৰি ল'ব লাগিব। তাৰ কাৰণে আমি এটা সঞ্চ স্তৰত অঞ্চল স্তৰত আমি এই কাৰ্যসূচী আমি ৰাখিছিলোঁ আৰু অতি আজি মানুহবিলাকক অতি উলহ মালহেৰে সকলোৱে ওলাই আহি আজি এই কাৰ্য ধুনীয়াকৈ আজি পালন কৰিলে। তাৰ কাৰণে আমি মই নামনি অসম ভাগ আজি বাক্সা অঞ্চলৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই কাৰ্যসূচীত আজি আমাক আমাৰ যি ধৰণৰ মানে অক্সিজেনৰ নাটনি হৈছে তাতে এই বৃক্ষারোপণ কাৰ্যসূচীৰে যাতে আমি এই অনাগত দিনবিলাকত আমাৰ পৰিৱেশ অনুকূল কৰিব পাৰোঁ, প্ৰতিৱেশ আমি ভাল কৰিব পাৰোঁ, খেউজ ধৰণে ধুনীয়া কৰি পাব পাৰোঁ, তাৰ কাৰণে এটা প্ৰয়াস আছে আৰু এই প্ৰয়াস আমাক কেন্দ্ৰৰ পৰা যিহেতু আমাক সূচনা দিছিলে, নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশ মৰ্মে আমি কৰিছোঁ আৰু ইয়াত আজি এই যে কাৰ্যক্ৰম আজি আমাৰ সফল ৰূপায়ণ হ'ল বুলি পেলাই মই ঘোষণা কৰিলোঁ। ধন্যবাদ। মনছে গোজনথাও খৌরাং 2023-24 সলংথাই বছরনি থাকাই 11-12 থাকনি গদানাই মুং থিসনাই লানানাই ফুইদেন বাক্সা জিলানি সালবাড়ি বাজারনি সাখাচাও থানাই সেন্ট জেভিয়ার্স ইংলিশ স্কুলা দেগলাই বছরনি ফ্রাই সেন্ট জেভিয়ার্স ইংলিশ স্কুলাও আর্টস আর সায়েন্স আইডানি থাকাই গদানাই ফরাসাপনি মুং থিসনাইয়া দায়ে সলিগাসনে বে ফরাসালিয়াও মুং থিসনাইয়া বেসেন নাঙ্গি জাগন আরে ডেভলপমেন্ট ফিসা 1000 দানফ্রম্ব টিউশন ফিসা 1500 রাঙ্কো ফরাসানিফ্রাই লানাই জাগন বেজং লগাসিনে জাইফর ফরাসায়া মেট্রিকাও 90% বাংসিন মানাই আরে বিফিল কার্ড থানাই ফরাসায়া বেসেন নাঙা জাসিনে মুং থিসনে হাগন ববেখানি 80% বাংসিন নম্বর লানাই উত্রিনাই আরে বিফিল কার্ড থানাই ফরাসাফ্রা মুং থিসনেও 50% ফ্রি জাগন বেবাদিনে উননি জৌখণ্ড লানাই উত্রিসারনাই আরে বিফিল কার্ড থানাই ফরাসাফরনে রেহাই হানাই জাদে লগসে বে ফরাসালিয়াও ফরাসাফরনি থাকাই হোস্টেলনি খাবুব দং গসকনাং ফরাসাফরা সেন্ট জেভিয়ার্স ইংলিশ স্কুলাও জিসে জেনাই থাকনি গদানাই মুং থিসনাইনি বাগৈ আবুং বাত্রাকো মিথিনেব্লা নেইবে মোবাইল নাম্বার 99544-27791 থংজন সুলাত লানা হাগেন।